মই বর্তমান আছো এই জুইসত আজি চাৰিদিন মানৰ পৰা বতৰটো বহুত ঠাণ্ডা আজি ভাবিলোঁ কি কৰিম ভাবি থাকোঁতে এটা মই ভাবিলোঁ কি এটা ৰেচিপি বনাওঁ আজি পাৰ মাংস জালুকীয়া বনাম চুঙাত জালুকীয়া বনাম এয়া চুঙা দুটা কাটি থৈছোঁ চুঙাত জালুকীয়া বনাম এয়া পাৰ মাংস এয়া পাৰ মাংস আৰু এয়া নিমখ গৰম মচলা চিকেন মচলা জালুক ধনিয়া পাউডাৰ আৰু ইয়াত মিক্সিত নহৰু আদা কেঁচা জলকীয়া এয়া মিক্সিত দি লৈছোঁ আৰু এতিয়া ইয়াত অকণমান মিঠাতেল দিম অকণমান মিঠাতেল দি লৈছোঁ আৰু এয়া নহৰু আদা কেঁচা জলকীয়া মিক্সিত দি পেলাই এয়া ল'লোঁ এয়া লৈছোঁ নিমখ এয়া জালুক ধনিয়া পাউডাৰ গৰম মচলা চিকেন মচলা জিৰা আটাইবিলাক দিলোঁ এতিয়া সানিব লাগিব এনেকৈ ভালদৰে সানি ল'ব লাগিব এয়া সানি হৈ গ'ল এয়া এতিয়া চুঙাত ভৰাম এনেকৈ চুঙাত ভৰাব লাগিব এনেকৈ চুঙাত ভৰাব লাগিব এটা ভৰাই হৈ গ'ল এতিয়া ভৰাই হৈ গ'ল ইয়াতে অকণমান গৰম পানী দি দিব লাগিব অকণমান গৰম পানী দি দিছোঁ আৰু ইয়াত কলপাত লৈছোঁ এয়া কলপাত এনেকৈ নুৰিয়াই লৈছোঁ কলপাতৰ সোপাটো টানকৈ দিব লাগিব যাতে ভাপটো ওপৰলৈ ওলাই নাহে টানকৈ দিব লাগিব ভাপটো ওলাই আহিলে আপোনাৰ বস্তুবিলাক ওলাই আহিব এনেকৈ সোপা মাৰি এতিয়া আপুনি এনেকৈ জুইত দি দিব লাগিব এনেকৈ জুইত দি দিব লাগিব আৰু এটা আছে এইটো ৰেডি কৰোঁ এইটো চুঙাও ভৰাই হৈ গ'ল এইটো ৰেডি কৰিলোঁ এইটো চুঙাও দি দিওঁ ইয়াৰ জুইত আৰু এইটো অকণমান লৰাই দিওঁ এনেকৈ লৰাই থাকিব লাগিব এতিয়া হৈ থাকক বন্ধুসকল বন্ধুসকল চুঙাত দিয়া মাংস হৈ গ'ল এতিয়া এতিয়া এইটো উলিয়াবলৈ লৈছোঁ এয়া ঢালিছোঁ এয়া কালাৰটো বৰ ধুনীয়া হৈছে বঢ়িয়া হৈছে কিন্তু কালাৰ চুঙা হৈ গ'ল আৰু এইটো এটা চুঙা আছে এই চুঙাটো ঢালিম
আইরে কালার বড় দুপরিয়া আছে ইয়া ঢালা হৈ গল এতিয়া ভাটা লগত খাম আমি বন্ধুক জালুকিয়া পাৰ মাংস এয়া খাবলৈ লৈছোঁ আৰু এয়া বকলি আৰু আলু ভাজি এয়া দালি আৰু এয়া নেমু টেঙা জলকীয়া এয়া আৰম্ভ কৰোঁ টেষ্টি হৈছে বন্ধুসকল টেষ্টি হৈছে বন্ধুসকল এয়া কালা চক চুঙাত দিয়া মাংস কালা কিমান ধুনীয়া আপোনালোকেও খাব বনাই খাব ভাল লাগিব বনাই খাই ভাল পালে কমেণ্টত জনাব